নারীসকলক সদায় সৃষ্টির আধার বলে গণ্য করা হয়। আর এই নারীসকলের আজি একটা বিশেষ দিন, আন্তঃরাষ্ট্রীয় নারী দিবস। আর মই বর্তমান উপস্থিত আছো গোলাঘাটের বামুন গাঁৱত। আর এগারী মহিলা তথা নারী মোর সত্যি উপস্থিত আছে, যাকে কর্ম উদ্যমে সকলকে অনুপ্রেরণা করে তোলে। আর বিগত প্রায় 22টা বছরে যে হস্তশিল্পর জড়িত হয়ে নিজের পরিয়ালটক পোহপাল দিয়ে এক স্বাবলম্বিতার সুন্দর নিদর্শন দাঙি ধরেছে। মানে ক্যামেরা পার্সনক সমগ্র পরিবেশ দেখাবলে অনুরোধ করছো যে এয়া হয়েছে গোলাঘাট কমারবন্ধার বামুন গাঁও। সেই বামুন গাঁও অঞ্চলের হুমেরা বেগম, হুমেরা আহমেদ, মই দেখাইছো যে সুদীর্ঘ 22টা বছর হস্তশিল্পর জড়িত হয়ে বিভিন্ন ধরনের সা সামগ্রী নিজ গৃহতে নির্মাণ করে বজারখন উলিয়াই দিবলে সক্ষম হয়েছে। আর একটা সময়তে মই দেখাইছো এইগুলিয়ে হয়েছে হুমেরা আহমেদ। ফুল, কাস, গড়, ঠিক তেনেদরে চরাইকে আদি করে বিভিন্ন ধরনের সা সামগ্রী করোনা মহামারীর সময় মাস্ক, এনেদরে ঘরতে কাপড়ের মাস্ক তৈরি করেছিল। আমি দেখাইছো, ইয়ার পিছনে দেখাবলে অনুরোধ করছো। লগতে যি মহিলাসকলের যি বেগ, মানি বেগ বা মোবাইল রখা কভারকে আদি করে বিভিন্ন ধরনের সা সামগ্রী, এনেদরে কাঠেরে নির্মিত হেতা বা চামুচ, কাটা চামুচ, এনেদরে হাতে নিজে ঘরতে নির্মাণ করেছে। আর মই দেখাইছো খুব সুন্দরভাবে এনেদরে চরাই কাঠেরে কাটি উলিয়াইছে, ঘরতে কাটি উলিয়াইছে। আর মই দেখাইছো এয়া হয়েছে কারেংঘর, আর এনেদরে কাঠেরে নির্মাণ করে উলিয়াইছে এই কারেংঘরটো। আর মই দেখাইছো সমান্তরালভাবে কিন্তু কাস, এই কাসবিলাকও তেনেদরে কাঠেরে নির্মাণ করে উলিয়াইছে। আর ঘরতে এই যে উদ্যোগ, এই উদ্যোগ গড়ি তুলবলে সক্ষম হয়েছে। আর কেবল গোলাঘাট বুলিয়ে নয়, বিভিন্ন প্রান্তত এই মহিলাগুলিয়ে প্রস্তুত করা বা নির্মাণ করা যুক্ত সা সামগ্রী এক সমাদর লাভ করবলে সক্ষম হয়েছে। মই কিছু কথা পাতবলে চেষ্টা করি। মই দেখাইছো ইতিমধ্যে বিভিন্ন বিভিন্ন ধরনের ফুল বনায় আছে, এনে ধরনের ফুল সমূহ বনায় আছে। মই কথা পাতবলে চেষ্টা করি, বাইদেউ কেতিয়ার পৰা আপুনি এই ব্যবসায় জড়িত হয়ে আছে আর আপুনি এইখিনি বনাবর কারণে কেনে শিকিছিলে বা কোবাত আপুনি প্রশিক্ষণ লৈছিলে নেকি বা আপনার কিমান দিন ধরে এই ব্যবসায় জড়িত হয়ে আছে? মই এই ব্যবসায় জড়িত প্রায় 22 বছরে ওচৰাচৰি হল। মোর মানুহজনে যেতিয়া এই ব্যবসায়টো কৰিছিলে তেওঁ পিছে পিছে মই শিকিবলৈ অলপ চেষ্টা কৰিছিলোঁ। আৰু তেওঁ যেতিয়া 12 চনৰ পৰা মানে আকাল মৃত্যু হোৱাত আৰু এতিয়া মই এই ব্যবসায়টোৰ লগত ওতপ্রোতভাৱে জড়িত হৈ আৰু বিভিন্ন ধৰণৰ এনেকুৱা মেলা, এক্সপো আৰু এইবিলাকৰ লগত মানে মুকলিকৈ উলিয়াই দিবৰ কাৰণে মই দিনে ৰাতি অহৰহ চেষ্টা কৰি হাতেৰে মই ফুল বনাইছিলোঁ। আৰু মহামাৰীৰ সময়ত মই মাস্ক চিলাই যথেষ্টখিনি মই ঘৰ পৰিয়ালৰ ভৰণ পোষণ দিছিলোঁ। আৰু তেনেদৰে মই ট্ৰেডিচনেল বেগ কিছু আৰু গড়হাতীৰ লগতে মই কাছও ঘৰতে সম্পূৰ্ণ ধৰণৰ যিখিনি মই পাৰোঁ সেইখিনি মই বনাই মোৰ পৰিয়ালটো, মোৰ ল'ৰা এটা ছোৱালী এজনী, মই সেইখিনি সিহঁতক পঢ়াই শুনা আগুৱাই নিবৰ কাৰণে যথেষ্টখিনি কষ্ট কৰি আজি এই পৰ্যায় পাইছোহি। আশা কৰোঁ যাতে আৰু কিছু নতুন নতুন বস্তু বনাবৰ কাৰণে চেষ্টা কৰিম। আৰু যথেষ্ট মই শিকিছিলোঁ, য'তে ত'তে মোৰ হেঁপাহ আছিলে শিকাৰ, মই সেইকাৰণে শিকি কৰি এইবিলাক আগবাঢ়িছোঁ আৰু শিকিবলৈ মন, অনাগতত চাওঁ কি হয়। মোৰ বিক্ৰী মানে মই মুকলিমূৰীয়াকৈ য'ত মেলা হয়, ট্ৰেড ফেয়াৰ হয়, মই তাত ধুনীয়াখন বজাৰ পাওঁ আৰু সেই বজাৰখনত মই বিক্ৰী কৰোঁ। নহয় মোৰ অসমতে নহয়, মই দিল্লী ইণ্টাৰনেশ্যনেল য'ত প্ৰগতি মৈদান ট্ৰেড ফেয়াৰ তাতো মই 3বাৰকৈ জইন কৰিছোঁ। খাদী উদ্যোগৰ পৰাও মই যথেষ্টখিনি আগবাঢ়িছিলোঁ, সেইমতে ডি আই চি আছিলে, লগতে সকলোখিনিয়ে মোক মানে ওতঃপ্ৰোতভাৱে জড়িত হোৱাৰ কাৰণে মই আগবাঢ়িবলৈ সক্ষম হৈছিলোঁ। কিমান সামগ্ৰী আছে বা আপোনাৰ ইণ্ডাষ্ট্ৰিটো কিবা নাম আছে? মোৰ ইণ্ডাষ্ট্ৰিটোৰ নাম নীলম হস্তশিল্প উদ্যোগ কেন্দ্ৰ। মোৰ এতিয়া প্ৰায় আছে, যথেষ্টখিনিয়ে আছে। মুকলিমূৰীয়াকৈ মই এনেকৈ মেলা বা ট্ৰেড ফেয়াৰ যোগদান কৰিবলৈ যথেষ্টখিনি মোৰ হাতত বস্তু আছে। এতিয়া আপুনি স্বাৱলম্বী, যথেষ্ট এই ব্যৱসায়ৰ দ্বাৰা যথেষ্ট স্বাৱলম্বী হৈছে? হয়, মই যথেষ্ট স্বাৱলম্বী হৈছোঁ আৰু লগতে মোৰ ল'ৰা ছোৱালী পঢ়া শুনাত আগবঢ়াই ঘৰখনৰ কাৰণে চব সকলোখিনি আগবঢ়াব পাৰিছোঁ। যিহেতুকে আজি হ'ল আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱস, মই ভাবোঁ যে মোৰ লেখিয়াকৈ আৰু এনেকুৱা মহিলা আগবাঢ়ি আহক আৰু আগবাঢ়ক, সকলোৱে স্বাৱলম্বী হওক, সেইটোৱে মই মোৰ আশা কৰোঁ। হয়, নিশ্চয়কৈ মই পুনৰ দেখুৱাইছোঁ যে নিজৰ
কর্মদক্ষতাৰ দক্ষতাৰে এনেদৰে সা সামগ্ৰীসমূহ তেওঁ নিৰ্মাণ কৰি বিভিন্ন বজাৰসমূহলৈ তেওঁ দখল কৰিবলৈ সক্ষম হৈছে। আৰু যিটোকে স্বামীহাৰা এগৰাকী মহিলাই বিভিন্ন সময়ত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিলে, তাৰপিছত স্বামীৰ সৈতে ব্যৱসায়টো কৰি আছিল যদিও স্বামী অকাল মৃত্যু হোৱাত এই ব্যৱসায় নিজেই কৰিবলৈ আৰম্ভ কৰিলে আৰু এই সকলো ধৰণৰ সা সামগ্ৰীসমূহ নিজেই প্ৰস্তুত কৰিবলৈ শিকাৰ অন্তত আজি এগৰাকী সফল ব্যৱসায়ী তথা উদ্যোগী হিচাপে গঢ় দিবলৈ সক্ষম হৈছে। আৰু যিহেতুকে আজি আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱস বা নাৰী দিৱস, এই নাৰী দিৱসৰ দিনটোত এগৰাকী সকলোৰে বাবে আদৰ্শ হৈ পৰা বা সকলোকে অনুপ্ৰাণিত কৰিব পৰা এইগৰাকী হুমেইৰা আহমেদ খুব সুন্দৰ নিদৰ্শন দাঙি ধৰিছে। আৰু গোলাঘাটৰ এই যি বামুণগাঁও, এই বামুণগাঁও অঞ্চলত বিখ্যাত হৈ পৰিছে বুলি ক'ব লাগিব এক প্ৰকাৰৰ। আৰু কেৱল বামুণগাঁও বুলিয়েই নহয়, গোলাঘাট তথা অসমৰ উপৰিও সুদূৰ দিল্লী পৰ্যন্ত বিভিন্ন ধৰণৰ মেলাসমূহত তেওঁ অংশগ্ৰহণ কৰি এই নিজে প্ৰস্তুত কৰা বা নিৰ্মাণ কৰা যিসমূহ সামগ্ৰী, এই সামগ্ৰীসমূহে বিশেষভাৱে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে।